বিশ্বনাথৰ বিহালিতে ভয়ংকৰ ঘটনা। ইটাভাটাৰ দগাতত পৰি মৃত্যু দুই শিক্ষাৰ্থীৰ। মৃত্যু অঞ্জলি বিৰজা নামৰ এগৰাকী ছাত্ৰী, 5 জুলাইত মৃত্যু এজন ছাত্ৰৰ। বিহালী বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰগাঙৰ ইবিআই আৰু চেৰেলিয়াৰ এছ এম ইটাভাটাত জেচিবিৰে খন্দা গাঁতত পৰি মৃত্যু দুয়োগৰাকী শিক্ষাৰ্থীৰ। চেৰেলিয়াৰ অঞ্জলি বিৰজা নামৰ 14 বছৰীয়া কিশোৰীগৰাকীয়ে সমনীয়াৰ সৈতে খেলিবলৈ গৈ ইটাভাটাসমূহে জধে মধে খান্দি থোৱা দগাঁতত পৰি যায়। তাৰ পাছত পৰিয়ালৰ লোকে ছাত্ৰীগৰাকীক উদ্ধাৰ কৰি ততাতৈয়াকৈ হস্পিটেলত ভৰ্তি কৰে যদিও চিকিৎসকে মৃত ঘোষণা কৰে ছাত্ৰীগৰাকীক। আনহাতে অনুৰূপ ঘটনা সংঘটিত হৈছিল বৰগাঙৰ মৰাণ গাঁৱত। 5 জুলাইত ইটাভাটাৰ গাঁতত পৰি মৃত্যু হৈছিল এজন 14 বছৰীয়া কিশোৰৰ। বিয়াই ভাটাত এটা পুৰণি পুখুৰীত এজন ল'ৰা দেই 14 বছৰ ল'ৰা এটা ডুবি পেলাই মৰিলে, তাকো প্ৰশাসনে আপোনাৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি দাবী জনাইছোঁ। কিন্তু বৰ্তমানেও ইটাভাটাটোৰ মালিক মজদুৰ আলমে খবৰ নোলোৱাৰ ক্ষোভ বিহালী আদিবাসী ছাত্ৰ সন্থাৰ। আপোনাৰ এছ এম ভাটাৰ জে চি বিৰে খন্দা বৃহৎ পুখুৰী এটা আছে, সেই পুখুৰীত পৰি তেওঁ মৃত্যুবৰণ কৰিলে। আৰু কথা হ'ল, এতিয়ালৈকে মালিকে আহি পেলাই খবৰ লোৱা নাই। চবতকৈ আমি মালিকজনক গৰিহণা দিছোঁ। তেওঁৰ গোচৰৰে এগৰাকী ছোৱালী পানীত ডুবি মৰিলে, তেওঁ দায়িত্ব আৰু কৰ্তব্য আছিলে যে ঘৰত আহি পেলাই অন্তত মাত এষাৰ লগাব লাগিছিলে। আমি এতিয়া মোটামুটি 24 ঘণ্টা উকলি যাবৰ সময় হৈছেহি, এতিয়ালৈকে মালিক আহি পোৱা নাই। তো আমি জিলা প্ৰশাসনক দাবী জনাইছোঁ আপোনালোকৰ মিডিয়াৰ মাধ্যমেৰে যে অতি শীঘ্ৰে এই ঘটনা তদন্ত কৰি পেলাই মালিকৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে আৰু ছোৱালীজনীক ন্যায় দিব লাগে। ইটাভাটাৰ মালিক পক্ষক শাস্তিৰ দাবীৰ লগতে দুয়োটা পৰিয়ালক ন্যায় আৰু ক্ষতিপূৰণৰ দাবী আদিবাসী ছাত্ৰ সন্থাৰ। যে অতি শীঘ্ৰে আইনে আপুনি তদন্ত কৰি বিহিত ব্যৱস্থা মালিকৰ ওপৰত ল'ব লাগে, ছোৱালীজনীক ন্যায় দিব লাগে। কাৰ ভুলৰ বাবে এনেদৰে মৃত্যুমুখত পৰিব লগা হ'ল দুই শিক্ষাৰ্থী? ঘটনাৰ উচিত তদন্তৰ দাবীৰে সৰব হৈ পৰিছে দল সংগঠন। বিশ্বনাথৰ পৰা জগতাৰ সিঙৰ ৰিপৰ্ট, প্ৰাগ নিউজ।